খিনি আহি গল এতিয়া আমি খাবো হে লাগিব হ্যাপি ভ্যালেন্টাইনস ডে আপোনালোকৰ সকলো ভালে নে আৰু আমাৰো ভালে আজি আমি অকণমান আজিতো স্পেচিয়েল ডে হয় তো আমি বাহিৰত লাঞ্চ কৰিবলৈ যাব ওলাইছোঁ আৰু কলৈ যাওঁ পিছত কম আপোনালোকক আজি মানে ভ্যালেন্টাইন স্পেচিয়েল বুলি কিবা লাঞ্চ কৰি আহো বাহিৰত বুলি এতিয়া আমি কলৈ যাওঁ আপোনালোকক কম এতিয়া লগত ওপৰৰ ফ্ল'ৰটোত খোৱা আইটেমছখিনি আছে কেএফচি আমি সবতকৈ ওপৰ ফ্ল'ৰটোত আছোঁ এতিয়া কৰি আছোঁ
সোনকালে আহি পালো ন সোনকালে পালো মাস্ক খুলি দিছো কিমান দিন গরম উঠি গেছে মাস্ক খুলি লগে কোন হয় আমি সোনকালে আহি পালো আমার টাইমিং আছে 2টার পা ন 2টার পা আছে 15 মিনিট মান আর আমি রখিব লাগিব নে আজি বহুত ভিড় দে রহি আছো খুয়াগে নাই লাস্ট আজি খাবো ভালকে আহিছে আজি একো খোৱা নাই না सारा कुछ अनलिमिटेड है स्नैक्स जब भी बारबेक्यू आएगा अंदर से रेडी रहता सिर्फ यहाँ पर गर्म है खाना पड़ेगा वगैरह आपको जाके लेना होगा ठीक है सर सारा कुछ अनलिमिटेड है एक एक ड्रिंक्स रहती है साथ में कॉम्प्लीमेंट्री होती है कोल्ड ड्रिंक है स्प्राइट है स्नैक होगा आइसक्रीम होगा सारा कुछ अनलिमिटेड है ठीक है बारबेक्यू बस्तु ঠান্ডা যে হাতটো হেগ লৈ আছো বস্তুটো না হা ভাল লাগিছে ঠাণ্ডা কওঁ কিন্তু ন বহুত ভিৰ এতিয়া আমাৰ ষ্টাৰ্টাৰখিনি আহি গ'ল এতিয়া আমি খাবহে লাগিব খাই থাকিব লাগিব আহি আছে খাই থাকিব জাকেটটো খুলি লৈছো খাবহে লাগে লাগিলে কণটো খাই বেছি ভাল লাগিলে দেই ন ডাইজেষ্ট কৰি লৈছো খোজকাঢ়ি চিকেন বিৰিয়ানী চুপ এয়া চিকেন নন ভেজ এটা আৰু কি আছে নাই মহা নাই কি আৰু ফাৰ্ষ্ট নিজে আছে নেকি অৰ্ডাৰ খানা মই দাল চাউল ইয়ে প্লেন ৰাইচ নিবা নে এই দাল পাম খানা ये मटन हो मटन अभी प्लेन राइस लैसो जी खाए हेटे आसे किन खाए लो एखिनि एबिन आही आसे आरो ना नाही आसे एखिनि देम सुक्स खिनि लय लो पति ओडा लो
তুমি গাইবলে যাবা লাগিব ন তুমি খাই আইসক্রিম খাই বল হ্যাঁ হ্যাঁ হেপি ভ্যালেন্টাইন্স ডে বারবিকিউ নেশন আহি বহুত ভাল লাগিলে দেই বার্থডে এনিভার্সারি থাকলে ইহতে নিজে সেলিব্রেশন করে দিয়ে কেক দি দিয়ে তারপর মিউজিক গান বাজাত এতিয়া আমি পেমেন্টৰ কাৰণে ৰখি আছো খাই কেনেকুৱা লাগিলে খেলিবলৈ ল'ৰা ছোৱালীৰ কাৰণে খেলিবলৈ